गोटे प्रक्रिया तो आम आम प्राय प्रस्तुति सम्पूर्ण करातीपाल गौरव गगৈ পৰিয়ালে মৃতদেহ ৰাতিপুৱাতে তেওঁলোকৰ ঘৰলৈ লৈ যাব ইয়াৰ পৰা আৰু ঘৰলৈ লৈ গৈ ঘৰত তেখেতসকলৰ যিখিনি মাংগলিক নিয়ম ধৰ্মীয় ৰীতি-নীতিৰে গা ধোৱাৰ পৰা ধৰি মা হালধি খনালৈকে যিখিনি নিয়ম পৰিয়ালৰ ৰীতি-নীতি নিয়ম সেইখিনি পালন কৰিব আৰু সেইখিনি পালন কৰাৰ পিছত তেখেতক শেষ বিদায় দিয়া হ'ব তেখেতৰ ঘৰৰ পৰা গতিকে পৰিয়ালে গতিকে আমি ঘৰৰ পৰা আমি টার্গেট লৈছো তাতকে আমি হয়তো অলপ লেট হব পাৰে না জানো কিন্তু আমাৰ টার্গেট 9টা বজাত আমি ঘৰৰ পৰা প্ৰসেশন কৰি উলাম আমি ঘৰৰ পৰা প্ৰসেশন কৰি উলোৱাৰ পিছত আমি প্ৰথমতে আমি 6 মাইলৰ এটা চার্চ আছে গিজ্জা ঘৰ আমি সেই গিজ্জা ঘৰত যাম আৰু তাৰ পিছত জুৰুদৰ নামঘৰত আৰু তাৰ পিছত বুড়া মসজিদ তার পিছত শুক্লেশ্বর ঘাট আর উগ্রতরা হয়ে আমি নবগ্রহ এইটাই হয়েছে তার মানে আমি এটা গির্জা এটা মসজিদ আর এটা মন্দির যেটু আমার তরুণ গগৈ দেব ধর্মনিরপেক্ষতার প্রতীক সকল ধর্মত তেখেতে সমানভাবে চাইছিল গতি তেখেতর অন্তিম যাত্রাটো যাতে আমি তেখেতর সেই আদর্শ আমি প্রতিফলিত করব পারো সেই কারণে মূলত এই তিনিটা ধৰ্মীয় অনুষ্ঠানত তেখেতক এবাৰ আমি এটুকুল কয় আমি তেখেতক ধৰ্মীয় অনুষ্ঠানত নি তাৰ পৰা আশীৰ্বাদ লৈ আমি ক্ৰিমেশ্যন গ্ৰাউণ্ডলৈ আমি যাত্ৰা আৰম্ভ কৰিম এই কথাটো কালিয়ে বহুতবাৰ আলোচনা হৈছে আৰু মাটিটো যেতিয়া আমি সকলোৱে আমি গুৱাহাটী চিটিত বিচাৰিছিলোঁ চিটিত এইকাৰণে বিচাৰিছিলোঁ আৰু মাটিটো অকল হ'লেই নহ'ব ভৱিষ্যতে কাৰণে তাত এটা ধৰক স্মৃতি সৌধ হিচাপে নিৰ্মাণ কৰিবৰ বাবে সেইকাৰণে গুৱাহাটী চিটিৰ বিচৰাত বিচাৰিছিল আৰু যিহেতু চৰকাৰে গুৱাহাটী চিটিৰ ভিতৰত মাটি দিব নোৱাৰিলে গতিকে যদিও চৰকাৰে কৈছে আমিনগাঁও বা আপোনাৰ সোণাপুৰ কিন্তু চৰকাৰে সম্পূৰ্ণ চৰকাৰীভাৱেও বস্তুটো ঘোষণা নকৰিলে মৌখিকভাৱেহে ক'লে সম্পূৰ্ণ এইটো একচুৱেলি গোটেই দায়িত্বটো চৰকাৰে নিজে গাত পাতি ল'ব লাগিছিলে গোটেই উদ্যোগটো আমিতো এটা দলহে আমি দল আৰু তৰুণ গগৈ অকল কংগ্ৰেছ দলৰ মানুহ নহয় তৰুণ গগৈ অকল কংগ্ৰেছ দলৰ সম্পত্তি নহয় তেওঁ গোটেই অসমৰ ৰাইজৰ সম্পদ গতিকে আমি দল হিচাপে আমি যিখিনি কৈছোঁ কিন্তু গোটেই দায়িত্বটো চৰকাৰে গাত পাতি ল'ব লাগিছিল যে যেনেকৈ ভূপেন হাজৰিকাৰ বেলিকা চৰকাৰে গাত পাতি লৈছিলে গোটেই দায়িত্বটো যিহেতু চৰকাৰে গাত পাতি দায়িত্বটো ল'লে যে নোলোৱাৰ কাৰণে আমি সেইকাৰণে নৱগ্ৰহত আমি কৰিবলৈ ঠিক কৰিলোঁ পৰিয়ালেও ইচ্ছা কৰিছিলে যে এটা এইটো এটা মাংগলিক ঠাই আধ্যাত্মিক ঠাই ঐতিহাসিক ঠাই আৰু তেওঁলোকে যিখিনি ধৰ্মীয় ৰীতি নীতিৰে মাংগলিক মানে কাৰ্য তেওঁলোকে নৱগ্ৰহত কৰাৰ পোষকতা কৰিছে গোটেই পূজাৰী ব্ৰাহ্মণ সকলোকে মাতিছে সেইকাৰণে তেওঁলোকে নৱগ্ৰহতে কৰাৰ ইচ্ছা পোষণ কৰিলে আৰু আমি দলেও সকলোৱে আমি আলোচনা কৰিলোঁ দলৰ আটাইবিলাক শীৰ্ষ নেতাই আমি আলোচনা কৰিলোঁ কালি গৌৰৱ গগৈৰ লগত আৰু আমি আলোচনা কৰি তেতিয়া তেওঁলোকে পৰিয়ালৰ ইচ্ছাৰ বিৰুদ্ধে আমি যাব নিবিচাৰিলোঁ আৰু সেইকাৰণে নৱগ্ৰহটো ঠিক কৰা হৈছে কিন্তু আমি দলে এতিয়া এটা সিদ্ধান্ত লৈ থৈছোঁ সেইটো সিদ্ধান্ত হৈছে কি চৰকাৰে যিহেতু তেনেকুৱাকৈ একো গাত পাতি লোৱা নাই স্মৃতিসৌধৰ কাৰণে গতিকে আমি দলে এইটো দায়িত্ব লৈছোঁ যে তাৰ পৰা তেখেতৰ অস্থি আমি আনি সদ্যহতে আমি সংৰক্ষণ কৰি ৰাখিম আৰু খুব সোনকালে আমি এটুকুৰা উপযুক্ত ঠাইত অস্থি প্ৰতিষ্ঠা কৰি আৰু পৰৱৰ্তী কালত সেই ঠাইত আমি এটা স্মৃতিসৌধ নিৰ্মাণৰ আমি ব্যৱস্থা কৰোঁ কালিলৈ আজিতো ৰাহুল গান্ধী ডাঙৰীয়া আহি গ'ল কে চি বেণুগোপাল আহি গ'ল কালিলৈ আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া আহিব আমাৰ জেনেৰেল ছেক্ৰেটৰী আৰু ইনচাৰ্জ তেখেত আহিব কালিলৈ সেইটো শুনক এইটো টোটেলি পৰিয়ালৰ কথা আমি ইয়াত আমি দলে
আমি তাত হস্তক্ষেপ কৰিব নোৱাৰো তেখেতসকলে হয় তিতাবৰৰ ৰাইজে বা যোৰহাটৰ বিচাৰিছিল তিতাবৰতে অন্ত্যেষ্টিক্ৰিয়া কৰাটো কিন্তু যিহেতু এটা পৰিয়ালে গুৱাহাটীতেই কৰাৰ যিহেতু এটা সিদ্ধান্ত ললে আমি দলে এই ক্ষেত্ৰত আমি হস্তক্ষেপ কৰিব নোৱাৰিলোঁ কাৰণ হাজাৰ হ'লেও পৰিয়ালৰ ইচ্ছাটোক আমি সন্মান জনাবই লাগিব।